হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি এজন ছেল্ফ হেল্প গ্ৰুপ অৰ্থাৎ আত্মসহায়ক গোটৰ মহিলা হয় আৰু আপোনালোকে 10,000 টকাৰ ফৰ্মটোলৈ জমা দিছে, তেন্তে কোনসকলে সেই 10,000 টকা ফৰ্ম জমা দিয়ক মহিলাসকলে টকাসমূহ পাব, ফাইনেল লিষ্টখন আহি গ'ল, সেই লিষ্টখন কেনেকৈ চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলৰ প্ৰথমবাৰ হৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক আপোনালোকে আপোনালোকে যে ইয়াত লিষ্টখন চাব পাৰিছে, এই হ'ল 10,000 টকা পোৱাৰ ফৰ্ম জমা দিয়া যিসকলে তেওঁলোকৰ নাম আছে এই লিষ্টখনতে। আপোনালোকে লিষ্টখনত চাব পাৰে মেম্বাৰ আই ডি, মেম্বাৰ NRLM কোড, মেম্বাৰ নেম, মানে আপোনাৰ নামটো সম্পূৰ্ণভাৱে ইয়াত চাব পাৰিব। ছেল্ফ হেল্প আপোনাৰ গ্ৰুপখনৰ, ছেল্ফ হেল্প আত্মসহায়ক গোটখনৰ নাম কিয় ইয়াত পাই যাব, আৰু ছেল্ফ হেল্প গ্ৰুপৰ ID নাম্বাৰটো পাই যাব। আপোনাৰ ডিষ্ট্ৰিক্ট, ব্লক, পঞ্চায়ত, ভিলেজ, আপোনাৰ সকলোবোৰ এই লিষ্টত পাই যাব। আপোনালোকে মানে প্ৰথমে আপোনাৰ নামখনে ভালদৰে চেক কৰি ল'ব, যদি এই লিষ্টত নাম থাকে তেন্তে আপোনালোকে এতিয়া মানে আপোনালোকে অনলাইনত চেক কৰিব নোৱাৰিব, কাৰণ অনলাইনত এতিয়াও পাব্লিছ হোৱা নাই মানে ডিষ্ট্ৰিক্টৰ ৱাইজত। সেইবাবে আপোনালোকে এই লিষ্টখন এতিয়া আপোনাৰ পঞ্চায়ত বা আপোনাৰ ব্লকত গৈ আপোনাৰ নামটো চেক কৰিব লাগিব। আৰু মই কেইখনমান ডিষ্ট্ৰিক্টত মানে মই ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিছোঁ, তাতো গৈ চেক কৰিব পাৰিব, নহ'লে আপোনালোকে আপোনালোকৰ ব্লক বা পঞ্চায়তে গৈ আপোনালোকে আপোনালোকৰ নামটো চেক কৰিব লাগিব। আৰু যেতিয়া মই অনলাইনত ওলাব মই তেতিয়া আপোনালোকক এটা ভিডিঅ' বনাই আপলোড কৰিম, তেতিয়া তাৰ পাছত আপোনালোকে সকলো ডিষ্ট্ৰিক্টতে চেক কৰিব পাৰিব। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ' তেতিয়া আপোনালোকলৈ ধন্যবাদ।